Namaskar, Suprabhat, Apunisai se News 18 Assam Northeast, yeah, Good Morning 18, Majayanta Madhav Goswami. Nika Panbojar Thanar Lokapat Rokha Hol Mahaprabanchak Dipankar Barmanok. Aji CJM Adalotot Hajir Korua Hobo Dipankarok. Dipankarok Jerar Babe Jimmat Bisharibo Arokkhiye. Ullekhjoggo je Katkatiya Nirapottar Majere Mongolbare Sondhiya Dipankarok Loi Guwahatit Upasthit Hoisil Mahanagar Arokkhir Dol. Biman Bondoror Pora Katkatiya Nirapottar Majere Panbojar Thanaloi Ona Hoisil Dipankarok. Mahaprabanchak Dipankarok Onar Khobor Labh Korar Pisote Panbojar Thanat Bhir Korisil DB Stockor Ekangkho Biniyogkariye. আজিও পানবজার থানা সহদত পুয়ারে পড়া কটকটিয়া নিরাপত্তার ব্যবস্থা করা হয়েছে কারণ ডিবি স্টকর বিনিয়োগকারীয়ে আজিও থানা সহদত ভিড় করার আশঙ্কা করা হয়েছে অবহেকত গুয়ার পড়া অনা হল দীপাঙ্কর বর্মনক যথেষ্ট জটিলতা আহি পৰিছিল দীপাঙ্করক গুৱাহাটীলৈ অনাৰ ক্ষেত্ৰত কারণ বৃহৎ পৰিমাণৰ ধন 27 লাখ কৈ টকা লগতে সোণৰ গহনা কিছু পৰিমাণে উদ্ধাৰ কৰা হৈছিল গটিকে টকা গহনা সহ দীপাঙ্কৰ এটা কুখ্যাত আসামী মোষ্ট ওয়ান্টেড এটা আসামী কোণৰ ক্ষেত্ৰত CISFৰ বহু অনুমতিৰ প্ৰয়োজন হৈছিল বিভিন্ন নথিপত্ৰৰ প্ৰয়োজন হৈছিল আৰু সেই নথিপত্ৰসমূহ আনুষ্ঠানিকতা সম্পন্ন কৰি অবহেকত নিখা লৈ অনা হল গুৱাহাটীলৈ নিখা পানবজাৰ থানাৰ লকআপত ৰখা হল ডিবি ষ্টক ব্ৰকিংৰ মহাপ্রবঞ্চক দীপাঙ্কর বর্মনক দীপাঙ্কর বর্মনক কটকটিয়া নিরাপত্তার মাঝে বর্ঝার বিমান বন্দরের পড়া লৈ অনা হয় পানবজার থানালৈ পানবজার থানাত নিখা একাংশ বিনিয়োগকারী ভিড় করা পরিলক্ষিত হল আর আজিও বহু বিনিয়োগকারী এক হুলস্থুলিয়া পরিস্থিতির সৃষ্টি করার আশঙ্কা করে পানবজার থানাত কটকটিয়া নিরাপত্তা বিহু গড়ি তোলা হয়েছে বিনিয়োগকারীর ভাষ্য আছে নিখার ভাগত বিনিয়োগকারীয়ে ক্ষোভ প্রকাশ করেছে দীপাঙ্কর বর্মনক খবর লাভ করার লগে গ্রেপ্তারের খবর লাভ করার লগে গুয়াহাটীলৈ অনার খবর লাভ করার লগে পানবজার থানাত ভিড় করেছিল বিনিয়োগকারী একাংশ আশা করছো যাতে আমার কষ্টর পয়সা হয়তো আমার সেভিংসর পয়সা প্লাস আমি লোন লই কিনেও থইছিল হয় আমি ভুল করছো কিন্তু আশাবাদী যাতে আমার কষ্টর পয়সা কিনে আহে মোর 5 লাখ টাকা আছিল আর মোর গুটেখিনি প্রুফ আছে মই লোন লই কিনে দিয়া মোর প্লাস সেভিংসর পয়সা বহুতে কইছে যে তেওঁলোকে পাইছে মই 4 মাহ হইছে জাস্ট থইছো মই তেওঁলোকৰ এটা স্কিম আছিল 6 মান্থৰ কাৰণে সেই স্কিমতে মই থইছিল তো নাই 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 মই এটকা পোৱা নাই মোর 5 লাখ টাকার ইনভেস্টমেন্টত মই 6 মাহৰ কাৰণে থইছিল তো লোন দিয়ার পিছত যেটা আমি কওঁলে এটো ইএমআই দিয়াত কিবা প্রবলেম হ'ব নেকি তেতিয়া তেওঁ কয় যে ইএমআই দিয়াত প্রবলেম নহয় ইএমআই দিয়াত মই লিংক লগাই দিম আমি কওঁ যে কি লিংক তেওঁ দীপাঙ্কৰ আমাক চিনাকি কৰাই দিয়ে আৰু তেনেকুৱা আৰু তেওঁ কৈছিল যে কেতিয়াও বন্ধ নহয় সেইটো আৰু আপুনি কিমান টকা বিনিয়োগ কৰিছে মোৰ 90 মান আছিল 90 90 লাখ কিমান দিন ধৰি তেওঁৰ লগত লেনদেন হৈছিল আপোনাৰ মোৰ ধৰি লওক এবছৰমান হোৱা নাই আৰু পাইছিল নে পইচা এই টাইমতো পাই আহিছিলোঁ জুলাইৰ আগলৈকে মই পাই আহিছিলোঁ একদম টাইম টু টাইম পইচা দিয়ে একদম তো সেইকাৰণে বিশ্বাসটো বাঢ়ি গ'ল তেনেকৈ আমি লাহে লাহে এমাউণ্টটো বঢ়াই নিলোঁ ফাৰ্ষ্ট টাইম পাছ থৈছিলোঁ এনেকুৱা বিশ্বাসটো যেনেকৈ বাঢ়ি গ'ল তেনেকৈ আমি এমাউণ্টটো বঢ়াই নিলোঁ আৰু এটা আমার যেহেতু ক্যাপিটাল আছে সেইটো কমসে কম যাতে আমাক মানে মানে রিটার্ন করে দিয়ে সেইটাই আর আরক্ষীর উপর নহলে তো আমি সব বরবাদ আমার গোটাই পয়সা মানে দীপঙ্কর গেল তেনেকুয়া রয়েছে আরক্ষীর উপর বিশ্বাস আছে একদম বিশ্বাস আছে আরক্ষীর বিশ্বাস আছে কারণ তেওঁলোক আছে বিচারি উলিয়ালে না তো নেক্সট পয়সা যে রিটার্ন দিব সেইটো পুরা বিশ্বাস আছে দুবছর হল মোক করা ইয়াতে পয়সা বিনিয়োগ করা দুবছর হয়েছিল আর বিনিয়োগ করা মই 16 লাখ মান করেছিল ঘুরাই দিও বিচাৰিছো পয়সা আমাক দীপাঙ্কর এতিয়া দীপাঙ্কর যেটা এটা আহিছে এরেস্ট করে আনিছে আমি এটাই বিচাৰিছো আমার আমার যেখিনি পয়সা আছে ঘুরাই দিল পয়সা আমাক দীপাঙ্কর এতিয়া সেইটাই বিচাৰে এটা শাস্তি দিব দীপাঙ্কর মানে আজি সি আড়াই মাহ নাই গুয়াত আছিলে আজি আড়াই মাহ গুয়াত সি এনজয় করে আসলে আমারে গোটেখিনি হে আসলে কোনো পয়সা আসলে আমার টাকা করে এনজয় করে সি এতিয়া আহিছে এতিয়া শুনিছো কিনো হাঁহি হাঁহি কৈ গৈছে ভিতরলে সিও টেনশন নাই তার কোনো তার ইমান টেনশন একো এটা ভয়ে নাই সি বোলে চুইংগাম খাই ভিতরলে গৈছে সি মানে এনেকুৱাকে আহিছে মানে আহিছো বিন্দাস তা তহঁতি যি কৰ কৰ মোক আৰু তাৰমানে টেনশন নাই তাৰমানে তাৰ কিবা আছে এতিয়া ভিতৰত ৰহস্য একো গম পোৱা নাই তেতিয়াও কিন্তু তেতিয়াও 27 লাখ টকা এটা হাঁহি দেখিছে আপোনাৰ মুখৰ হাঁহি তাৰ কেনেকুৱা হাঁহি আছে সি তেতিয়া সেইদিনাখনি তাৰমানে অকণো তাৰ ভয় নাই তাৰ শংকা নাই টেনশ্যন অকণো নাই দীপাঙ্কৰ নাই তাৰমানে বিন্দাস আহিছে মই তেখেতক চেক পেমেণ্ট কৰিছিলোঁ দীপাঙ্কৰক সেইকাৰণে মই গোটেইখিনি দিব পাৰিম মানে প্ৰুফ মানে কোৰ্টত যিখিনি মই দিব লাগে প্ৰুফ দিব লাগে মই গোটেইখিনি প্ৰুফেই দিব পাৰিম দীপাঙ্কৰক কাৰণ দীপাঙ্কৰ যে ইমানেই ফ্ৰড আছিলে আমি মানে ভাবিবলৈ মানে এতিয়া মানে এতিয়াও মানে নাই পৰা ভাবিবলৈ মানে 16 লাখ টকা যে আপুনি বিনিয়োগ কৰিলে কিমান দিন হ'ল কিমান দিনত আপুনি 16 লাখ টকা প্ৰথমতে মই দীপাঙ্কৰক ইনভেষ্ট কৰিছিলোঁ 50,000 কিমান চনত দুবছৰ আগতে ডেৰ বছৰমান হ'ল ধৰক আৰু এতিয়া দীপাঙ্কৰ যে প্ৰথম তাক লগ পাইছোঁ তাৰ বিহেভিয়াৰ এনেকুৱাই ভাল সি মানে আপুনি যদি যায় আপোনাক লাগে সঁচাকৈ দীপাঙ্কৰ অসমীয়া ল'ৰা এটা হয় মানে খুব ভাল ল'ৰাটো আৰু প্ৰথম 50,000 কৰিলোঁ সি ধুনীয়াকৈ পইচা দি আছিলে একদম ভদ্ৰকৈ বিহেভ কৰে আহক বহক চাহ খাওক উঠি দিয়ে মানুহ গ'লে ইমান বিহেভিয়াৰ ভাল
লাষ্টত মইও ভাবিলোঁ সি চাগে দিব পইচাবোৰ চবকে দি আছিলে পইচা মই লাষ্টৰ ফালে বেছিকৈ অকণ কৰিলোঁ মানে মোৰ পইচা ইনভেষ্ট কৰিলোঁ অকণমান মই কিবা এটা আছিলে পইচা এটা জমা পইচা এটা আছিলে মোৰ জমা পইচা মই দি দিলোঁ মই দিব চাগে লাষ্টত পইচা দিয়াৰ ঠিক দুমাহ পিছতে কামটো কৰিলোঁ দীপাংকৰ এটা মানে ক'ৰ পৰা আহিছে আপুনি ৰঙিয়াৰ পৰা ৰঙিয়াৰ পৰা আহিছে কিমান টকা আপুনি বিনিয়োগ কৰিছিল আছিলে 24 লাখ আছিলে 24 লাখ হয় কিমান বছৰ পূৰ্বে এক বছৰ কিমান ইণ্টাৰেষ্টৰ প্ৰলোভন দিছিল আপোনাৰ 120 কিমানমান টকা এতিয়ালৈকে আপুনি ঘূৰাই পালে বেছি পোৱা নাই 3 লাখমান পাইছোঁ তিনি লাখমান পাইছে মানে এতিয়াও 20 লাখতকৈ অধিক টকা আপুনি পাবলৈ আছে আমি আশাবাদী আৰু ভালো লাগিছে অসম আৰু কি সাকসেছ হৈছে উপাৰ্জন নে ব্যৱসায়ৰ উপাৰ্জনৰ আমি লোন লৈ পালে থোৱা লোন লৈ হয় আমাক যোনে লোন লৈ দিছিলে এজেণ্টজনে তেখেতে আছিলে দীপাংকৰ আপোনাৰ হেৰি চামচা বুলিয়ে ক'ব লাগিব মানে এজেণ্ট আছিলে চাজেষ্ট কৰিছিলে কি EMI দিব নালাগে EMI এনেকৈ দিব পাৰিবা ভাল এটা এমাউণ্টো আহিব তোমাৰ তো সেনেকুৱা আৰু বিচাৰোঁ যাতে আমাৰ পইচাখিনি ঘূৰাই দিয়ে আৰু এইটো আমাৰ নথি পত্ৰ আছে আমি লোন লৈ কেনে পইচা দিছোঁ তেখেতসকলক নথি পত্ৰ পূৰা 100% আছে আমাৰ ওচৰত আৰু সেয়া ভুক্তভোগী বিনিয়োগকাৰীসকলৰ মন্তব্য তেওঁলোকে গভীৰ আশা প্ৰকাশ কৰিছে উভতাই পাব ধন সমান্তৰালকৈ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙেও আশ্বাস প্ৰদান কৰিছে আশ্বস্ত কৰিছে বিনিয়োগকাৰীসকলক যদি বৈধ হয় সেই ধনৰ উৎস তেতিয়াহ'লে নিশ্চিতভাৱে সেই ধন উভতাই পাব আল্টিমেটলি তেওঁলোকৰ যিখিনি এছেটছ তেওঁলোকে য'ত য'ত যিটো পইচা ডিপজিট কৰিছে এইটো এটা কমিটি বনাই ফাইনেলি লিকুইডেট কৰি মানুহৰ মাজত ভগাই দিয়া হ'ব এইটো কিন্তু ইনভেষ্টিগেশ্যন শেষ হোৱাৰ পিছৰ প্ৰচিজাৰ চ' আমি ইন দ্য মিন টাইম আমাৰ হাতত যেতিয়া ইনভেষ্টিগেশ্যন আছিলে তেতিয়াও যথেষ্টখিনি চিজাৰ কৰিছোঁ এতিয়াও সেই চিজাৰটো চলি আছে CBI বিষয়াসকলে কৰি আছে মই ভাবোঁ যে কিছু মাহৰ পিছত এই পৰ্যায়তো আমাৰ ইনভেষ্টিগেশ্যনটো আহি পাব যিটো পৰ্যায়ত আহি আমি ইনভেষ্টাৰসকলক যিখিনি তেওঁলোকে ইনভেষ্টমেণ্ট কৰিছে সেই টকাটো কিছু পৰিমাণত হ'লেও ঘূৰাই দিবলৈ সক্ষম হ'ব জটিলতা নহয় এইটো কমপ্লিট ইনভেষ্টিগেশ্যনৰ পিছতে ওলাব কিন্তু মই অকল আইনৰ কথা কৈছোঁ যে BODS এক্টত সেইটো প্ৰভিজন আছে প্ৰাৱধান আছে যিখিনি মানুহে প্ৰমাণ কৰিব পাৰিব তেওঁলোকে ইনভেষ্ট কৰিছিলে আৰু যিখিনি এছেটছ ফ্ৰীজ হ'ব চিজ হ'ব সেইটোৰ পৰা তেওঁলোকৰ মাজত ভগাই দিয়া হ'ব সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ বিৰিঞ্চি আজি আদালতত হাজিৰ কৰোৱা হ'ব অৱশেষত লৈ অনা হ'ল দীপাংকৰক গুৱাহাটীলৈ বিনিয়োগকাৰী আজিও ভিৰ কৰাৰ সম্ভাৱনা আছে পাণবজাৰ থানাত শেহতীয়াকৈ আৰু কি খবৰ আপুনি লাভ কৰিছে নিশ্চয় জয়ন্ত যে আচলতে দীপাংকৰ ব্ৰহ্মণক মহাপমঞ্চ দীপাংকৰ ব্ৰহ্মণক যিহেতু নিশাৰ ভাগত কালি পাণবজাৰ থানাত ৰখা হৈছে আৰু আজি প্ৰায় বিয়লিৰ ভাগলৈ 2 বজাৰ ভিতৰত তেওঁক CGM আদালতত হাজিৰ কৰিব লাগিব যিহেতু ট্ৰানজিট ৰিমাণ্ড শেষ হ'ব আজি আৰু দীপাংকৰ ব্ৰহ্মণৰ ট্ৰানজিট ৰিমাণ্ড শেষ হয় তাত যেতিয়া আদালতত হাজিৰ কৰিব আদালতত হাজিৰ কৰি পুনৰ মহানগৰ আৰক্ষীয়ে তেওঁক কাষ্টডিত ল'ব আৰু কাষ্টডিত লৈ আচলতে 288 যিটো 2024 নম্বৰৰ যিটো গোচৰ সেই গোচৰটো ইতিমধ্যে যিহেতু CBI হাতলৈ হস্তান্তৰ হৈছে যিটো মহানগৰ আৰক্ষীয়ে পুনৰ এটা গোচৰ ৰুজু কৰিছিল 274/2024 যিটো গোচৰত আচলতে দীপাংকৰ ব্ৰহ্মণৰ বিৰুদ্ধে বহুকেইটা অভিযোগ আছে তেওঁ সমগ্ৰ ঘটনাটোক লৈ তেওঁ আৰক্ষীক সহযোগ কৰা নাছিল পলায়ন কৰিছিল বিভিন্ন ভুক্তভোগীক তেওঁ মিছা প্ৰলোভন দিছিল এনেধৰণৰ বহু অভিযোগ তেওঁৰ সেই ধাৰাত যিহেতু লগোৱা হৈছে গতিকে সেই গোচৰটোৰ অধীনত আজি তেওঁক জিম্মাত লৈ পুনৰ জেৰা কৰিব যে ক্ৰাইম ব্ৰাঞ্চৰ এটা টীম যিহেতু সাজু হৈ আছে তেওঁক জেৰা কৰিবলৈ মহানগৰ পল্টন বজাৰ থানাৰ আৰক্ষীয়ে জেৰা কৰিব একে সময়তে যে দীপাংকৰ ব্ৰহ্মণক যেতিয়া আজি মহানগৰ আৰক্ষীয়ে জিম্মাত ল'ব সেই জিম্মা ম্যাদ শেষ হোৱাৰ পাছত হায়দৰাবাদ আৰক্ষীয়ে প্ৰথমে জিম্মাত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যিহেতু হায়দৰাবাদতো প্ৰায় 100-150 গোচৰ তাত ৰুজু হৈ আছে গতিকে আজি যিহেতু নিশাৰ ভাগত যিহেতু যিসকল বিনিয়োগকাৰী আহি দীপাংকৰ ব্ৰহ্মণক থানাত হাজিৰ কৰাৰ সময়ত আহি সকলোৱে সেই কথাটো কৈছে যে তেওঁলোকৰ হাতত বৈধ নথি পত্ৰ আছে তেওঁলোকে 15 লাখ 20 লাখ টকা দুগুণ হোৱাৰ যি প্ৰলোভন দিছিল সেই প্ৰলোভনত আকৃষ্ট হৈ এইসকল বিনিয়োগকাৰীয়ে সেই টকাসমূহ তাত বিনিয়োগ কৰিছিল গতিকে এনেধৰণৰ যিহেতু অভিযোগ আছে গতিকে আজি দীপাংকৰ ব্ৰহ্মণক যেতিয়া আদালতত হাজিৰ কৰিব আদালতত হাজিৰ কৰিব কিমান দিনৰ জিম্মাত পায় সেইটো আচলতে পৰৱৰ্তী সময়ত সেইটো সেয়া লক্ষণীয় হ'ব কিন্তু প্ৰথম কথা হ'ল যে দীপাংকৰ ব্ৰহ্মণৰ বিৰুদ্ধে এনেধৰণৰ যি গোচৰ ৰুজু কৰা হৈছে যে প্ৰবঞ্চনা কৰা আৰক্ষীক সহযোগ নকৰা পলায়ন কৰা এনেধৰণৰ যিসমূহ ধাৰা যিহেতু তাত সন্নিৱিষ্ট হৈছে গতিকে আজি তাত জেৰাৰ যেতিয়া সন্মুখীন হ'ব সেই কথাখিনিও আহিব যে তেওঁক এই পলায়ন কৰাৰ সময়ত কোনে কোনে সহায় কৰিছিল আৰু এটা বিষয় তাত সন্নিৱিষ্ট হৈছে তেওঁ হাৱালাৰ জৰিয়তে 1,00,000 টকা তেওঁ যি গোৱাত যেতিয়া তেওঁ বাহৰ পলায়ন কৰি আছিল গোৱাত
তেওঁ সেই টকা লাখ লাখ টকা তেওঁ হাৱালাৰ জৰিয়তে পাইছে। গতিকে হাৱালাৰ জৰিয়তে তেওঁৰ যি হ'বলগীয়া যি পত্নী পত্নীৰ ভগ্নী আচলতে সেই টকাসমূহ দিছিল। পৰৱৰ্তী সময়ত যেতিয়া তেওঁৰ সেই ভগ্নী অঞ্জলি দাস যেতিয়া গ্ৰেপ্তাৰ হ'ল, অঞ্জলি দাস গ্ৰেপ্তাৰ হোৱাৰ পাছত কোনে সহায় কৰিছিল সেই কথাখিনিও আহিব যে পলায়ন কৰি থকাৰ সময়ত যিহেতু মহানগৰ আৰক্ষীয়ে দুবাৰ অভিযান চলাইছিল, গোৱাত প্ৰথমবাৰ বিফল হৈছিল, গতিকে সেই সময়খিনি কোনে কোনে সহায় কৰিছিল তাৰো এখন যিহেতু তালিকা মহানগৰ আৰক্ষীৰ হাতত আহি পৰিছে যে একাংশ লোক আছে যিসকলে এজেণ্ট হিচাপে কাম কৰিছিল দীপংকৰ ভৱনৰ, সেই এজেণ্টসকলে আছিলে দীপংকৰ ভৱনক টকা পঠোৱাত সহায় কৰিছিল, নথি পত্ৰ যোগান ধৰিছিল বিভিন্ন সময়ত পলায়ন সকলোখিনি যে আৰক্ষীয়ে ক'ত ক'ত যাব পাৰে সেইসমূহ যি তথ্য সেইসকল এজেণ্টৰ হাতত আছিল তেওঁলোকে দীপংকৰ ভৱনক দ্বাৰৰ বাতৰি দ্বাৰাই দি আছিল। গতিকে সেই সকলো আচলতে জেৰাৰ সন্মুখীন হ'ব। কিন্তু প্ৰশ্ন হৈছে যে এইসকল বিনিয়োগকাৰীৰ যে যি ধন আচলতে উভতাই পোৱাৰ কথা যিহেতু ইতিমধ্যে ডি জি পিগৰাকীয়ে কৈছে এটা প্ৰচিডিঅ'ৰ আছে, কিন্তু সেই প্ৰচিডিঅ'ৰ কিন্তু ইতিমধ্যে যিহেতু চি বি আই সমগ্ৰ গোচৰটো তদন্ত কৰি আছে, চি বি আই যিহেতু তথ্য প্ৰমাণৰ ভিত্তিত সকলোখিনি কৰি আছে, যোৱাকালি দিনটোতো চি বি আই এটা দলে মহানগৰীৰ বিভিন্ন প্ৰান্তত দীপংকৰ ভৱনত য'ত য'ত সম্পত্তি আছে বা তেওঁ ৰুম ভাড়া কৰি কাৰ্যালয় খুলিছিল সেইখন অভিযান চলাই বহু নথি পত্ৰ জব্দ কৰিছে। গতিকে প্ৰচেছ কিন্তু যথেষ্ট দীঘলীয়া হ'ব, কিন্তু চি বি আই যিহেতু এই মুহূৰ্তলৈকে দীপংকৰ ভৱনকে হওক ট্ৰেডিং কেলেংকাৰ যিসকল অভিযুক্ত আছে সেই অভিযুক্তসকলক জিম্মাত লোৱাৰ যি আচলতে প্ৰচেছ সেই প্ৰচেছটো আচলতে যোৱাই নাই। আজিৰ দিনটোত যিহেতু চুমি বৰা বিশাল ফুকনকে ধৰি আনজন অভিযুক্ত চি বি আইৰ বিশেষ আদালতৰ হাজিৰ কৰিব, আজিৰ দিনটোৰ পৰাহে চি বি আইৰ সেই যি আদালতত যিখিনি কাম কাজ আদালতৰ কাম কাজখিনি যিহেতু আজিৰ পৰা আৰম্ভ হ'ব, গতিকে কিছু সময় ল'ব। মহানগৰ আৰক্ষীয়ে যেতিয়া জিম্মা যেতিয়া শেষ হ'ব তাৰপাছত হয়তো হায়দৰাবাদ বা ছিকিম বা নাগালেণ্ডৰ আৰক্ষীয়ে হয়তো জিম্মাত বুজিছে, হয়তো তাৰ পাছত একেকেইখন ৰাজ্যৰ আৰক্ষীয়ে সোধা পোছা কৰাৰ পাছতহে হয়তো চি বি আই এগৰাকী দীপংকৰ ভৱনক কাষ্টডিত ল'ব। তাৰ পাছত সেই সকলোখিনি কথা যে তেওঁৰ স্থাৱৰ অস্থাৱৰ সম্পত্তি কিমান আছে, যিখিনি স্থাৱৰ অস্থাৱৰ সম্পত্তি বিক্ৰী কৰিলে তেওঁ যি 7,000 কোটি টকা যিহেতু অভিযোগ উঠিছে যে 7,000 কোটি টকা লুণ্ঠন কৰা হৈছে, গতিকে সেই সম্পত্তিখিনি বিক্ৰী কৰিলে 7,000 কোটি টকা আচলতে লাভ কৰিবনে নকৰে সেইটো এটা বৃহৎ প্ৰশ্ন। যদিহে সেই 7,000 কোটি টকা তেওঁৰ সম্পত্তি বিক্ৰী কৰিব তেওঁৰ পৰা জব্দ কৰা ধনৰ যদি নহয় তেতিয়াহ'লে সেইখিনি টকা আচলতে ক'ত কেনেধৰণে আহিব, যে সেই টকাখিনি হয়তো দীপংকৰ ভৱনে কাৰোবাৰ একাউণ্টত জমা ৰাখিছে ভুৱাকৈ, হয়তো একাউণ্ট খুলি বা কোনোবাই সহযোগ কৰিছে, হয়তো নগদ ধন হিচাপত ক'ৰবাত লুকুৱাই ৰাখিছে, সেই কথাখিনি আৰক্ষীৰ জিম্মাত থকা অৱস্থা স্বীকাৰ কৰিবনে নকৰে টকাৰ কথা চৌদিশে কেৱল টকা মাথো টকা 7,000 কোটি টকীয়া দিয়ে। আপুনি বিদিনছে সংযুক্ত হৈ থাকক, আমি সেই বিশেষ আলোকচিত্ৰখন দেখুৱাব বিচাৰিম। এই কেলেংকাৰী পোহৰলৈ অহাৰ পূৰ্বৰ এখন আলোকচিত্ৰ এয়া আমি দেখুৱাইছোঁ। এয়া হৈছে পাহাৰ, টকাৰ পাহাৰ, এয়াই হৈছে টকাৰ পাহাৰ, যেন টকাৰ কোনো মূল্যই নাই। এই ফটোখনে তাকেই যেন সেই বাৰ্তাই যেন দিবলৈ এই মুহূৰ্তত দীপাংকৰে চেষ্টা কৰিছে। এনেকুৱা ধৰণৰ টকাৰ অপব্যৱহাৰ, দম দমকৈ টকা এনেদৰে ৰখা হৈছিল, মোনাই বেগে পকাত এনেদৰে পাহাৰৰ টকাৰ পাহাৰ, টকাৰ দম এনেদৰে দেখিবলৈ পোৱা হৈছে, যেন টকাৰ কোনো মূল্যই নাই, চৌদিশে মাথো টকা। এয়া কাৰ্যালয় দীপাংকৰ বৰ্মনৰ যি বিলাসী কাৰ্যালয় খুলি লৈছিল বিনিয়োগকাৰীক লুণ্ঠন কৰিবলৈ, আৰু এনেদৰে লাখ লাখ কোটি কোটি টকা এনেদৰে মজুত কৰি ৰাখিছিল, বিলাসিতাত খৰচ কৰিছিল, বতাহৰ দৰে টকা উৰুৱাইছিল, মন গ'লে লণ্ডন, মন গ'লে ডুবাইলৈ উৰা মাৰিছিল দীপাংকৰ বৰ্মন আৰু প্ৰেয়সী। আৰু এনেকুৱা ধৰণৰ এখন আলোকচিত্ৰ এই মুহূৰ্তত ভাইৰেল হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বেও টকা গুণি থকাৰ এটি দৃশ্য আমি দেখুৱাইছিলোঁ, কেনেদৰে টকা গুণি অভ্যস্ত হৈছিল দীপাংকৰ বৰ্মন। বিনিঞ্চি, ইতিমধ্যে বিনিয়োগকাৰীসকলে যি কথা উল্লেখ কৰিছে, কালি ভুক্তভোগী বিনিয়োগকাৰীসকলে পানবজাৰ থানাৰ সন্মুখত কৈছে, তেওঁলোকৰ কথাৰে যদি কওঁ, এক কথাত বিন্দাছ ৰূপত আহিছে গুৱাহাটীলৈ দীপাংকৰ চুইংগেম চুবাই চুবাই, গতিকে কোনো ধৰণৰ চাপ নাই, কোনো ধৰণৰ চিন্তা নাই, হাঁহি হাঁহি তেওঁ গুৱাহাটীলৈ আহিছে। নিশ্চয় জানো, আচলতে বিষয়টো সেইটোৱে যে দীপাংকৰ ভৱন যেতিয়া আৰক্ষীয়ে যেতিয়া জালত পৰিল তেওঁ আচলতে স্বস্তিৰ নিচিনা খেলিছে, কিয়নো একাংশ বিনিয়োগকাৰীয়ে দীপাংকৰ ভৱনক বিনিয়োগকাৰীসকলেও কিন্তু বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰি আছিলে, দীপাংকৰ ভৱন ক'ত আত্মগোপন কৰিব পাৰে, কেনেধৰণে দীপাংকৰ ভৱনক সেই বিনিয়োগকাৰীসকলে বিচাৰে, গতিকে তেওঁ আৰক্ষীৰ জিম্মাত যে নিজকে যেন তেওঁ আচলতে স্বস্তিৰ নিচিনা খেলিছে, যে তেওঁ যে সেই সকলো যে বিনিয়োগকাৰীসকলৰ পৰা যেন সাৰি গ'ল, তেনেধৰণৰ এটা তেওঁ মনোভাৱ দেখা পোৱা গৈছে কালি যিধৰণে আচলতে তেওঁ মহানগৰীলৈ যেতিয়া লৈ অহা হৈছিল আৰক্ষীৰ জিম্মাত। আৰু দেখা পোৱা গৈছে এইগৰাকী দীপাংকৰ ভৱনে সেই সকলোখিনি কথা জানে যে এই গোটেই বিষয়টো এতিয়া চি বি আইৰ হাতত যিহেতু আছে, চি বি আই সমগ্ৰ বিষয়টোক লৈ যেতিয়া তেওঁলোকে অভিযোগনামা দিব বা সেই নথি পত্ৰখিনি আদালতত যেতিয়া দিব, আদালতত দিয়াৰ পাছত সেই সকলোখিনি যে বিষয়টো যেতিয়া দীঘলীয়া হৈ গৈ থাকিব, তেতিয়া বিনিয়োগকাৰীসকলে যিসকল বিনিয়োগকাৰী আছিল শ বিনিয়োগ তেওঁলোকে কেনেধৰণে সেই গোচৰটোৰ ক্ষেত্ৰত লাগি থাকিব, গতিকে এই ক্ষেত্ৰত যে তেওঁ বহু টকা ইতিমধ্যে যিহেতু খৰচ কৰিছে, তেওঁ বিভিন্ন ধৰণৰ বিদেশ ভ্ৰমণ কৰিছে বা আমি যিধৰণে আমি আলোক
লোক চিত্রসীমন্ত তেনেধরনের টাকার অপচয় করেছে ইতিমধ্যে গতি সেইসকল সম্পত্তিখিনি মানে ইতিমধ্যে কিন্তু তেওঁ সম্পত্তি গাড়ি ঘর দোয়ার সেইসমূহ বিক্রি করলে হয়তো 7,000 কোটির আধারও যেহেতু আসলে নোলাব গতি সেই টাকাখিনি দিবল কারণে আদালতত কিছু কথা দেখাব যে মূর হাতত এইখিন বৈধ নথিপত্র আছে যে মানে হয়তো এই 200 কোটি বা 300 কোটি টাকার একটা ব্যবসায় করেছিল যে 200-300 কোটি টাকার ইনভেস্টর হে আসলে মূলত আছে বা এখন তেনকা তালিকা দিব গতি ন্যায়ালয় যেহেতু কথাখিনি যেহেতু শুনব গতি হয়তো একাংশ লোক এই যে খাসতিয়া ধন বিনিয়োগ করেছিল সেই বিনিয়োগ করা ধনখিনি পয়ার ক্ষেত্রে হয়তো হতাশ যে হব লাগবে সেও কিন্তু নিশ্চিত কারণ যেহেতু অধিবক্তা লোক সেই অধিবক্তার জড়িয়ে বিভিন্ন ধরনের আদালত বিভিন্ন ধরনের পক্ষ রাখব কিছু কথা কব আর এখন এনেকা ধরনের তালিকা হয়তো আদালত দাখিল করব যে এইখিন ব্যক্তির টাকা মানে লওয়া হয় আর সেই টাকাখিনি ঘুরাই দিবল মই ইস্যু এনে ধরনের হয়তো কথা কব গতি সেই টাকাখিনি দিবল যেন একাংশ লোকের হয়তো সেই বৈধ নথিপত্র হাতত নাই বা সেইসমূহ দেখাব নয় গতি সেইখিন ক্ষেত্রে দীপাঙ্কর বর্মন যে সারি যাব আদালতের একটা গয়না লো সেই কথাখিনিও কিন্তু প্রায় নিশ্চিত নিশ্চয় এই ক্ষেত্রে এটা আরক্ষীর ভূমিকার উপর যথেষ্টখিন নির্ভর করব বীরেণী আপনি যিনি কলে যিনি সুরুঙা সুযোগ লোক পড়ে সেই সুরুঙাখিন ক্ষেত্রে আরক্ষীর চার্জশিট যথেষ্ট কঠোর হব লাগবে আর সমান্তরালক সিবিআইর হাতলে ইতিমধ্যেই গোচর হস্তান্তর করা হয়েছে অনলাইন ট্রেডিং কেলেঙ্কারির গোচর নিশ্চয়কৈ আসলে আরক্ষীয়ে যে আরক্ষী আসলে কেনে ধরনের এখন অভিযোগনামা দিয়ে যেহেতু আরক্ষী হাতত ট্রেডিং গোচর সেই বস্তুখিনি এই মুহূর্তে আরক্ষী হাতত সেই ক্ষমতাটা যেহেতু নাই গতি আরক্ষী এই ক্ষেত্রে দীপাঙ্কর বর্মনের বিরুদ্ধে এনে ধরনের একটা অভিযোগ অভিযোগনামা দিব পাৰিব সেয়া হৈছিল যে তেওঁৰ বিৰুদ্ধে এটা গোচৰ ৰুজু হোৱাৰ সময়ত তেওঁক যেতিয়া আৰক্ষীয়ে তেওঁৰ বাসগৃহত বা তেওঁৰ ঘৰত বিচাৰিছিল তেওঁক সেই সময়ত তেওঁ পলাতক হৈ আছিল তেওঁ বহিৰাজ্যত গৈ পলায়ন কৰিছিল হাৱালাৰ জৰিয়তে এটা ধন সংগ্ৰহ কৰিছিল তেনেধৰণৰ গোচৰখিনিৰ ক্ষেত্ৰতহে যিহেতু মহানগৰ আৰক্ষী অভিযোগনামা দিব পাৰিব কিন্তু ট্ৰেডিং কেলেংকাৰী সমগ্ৰ গোচৰ যিটো ইতিমধ্যে কৈছোঁ পল্টন মৌজা থানাতে হওক মহানগৰী চি আই ডিৰ হাতত যিসমূহ গোচৰ সকলোখিনি ইতিমধ্যে গুচি গৈছে চি বি আই হাতৰ যে চি বি আই কেনেধৰণৰ এখন চাৰ্জ লক্ষণীয় হব সমান্তৰালভাৱে মহানগৰ আৰক্ষীয়ে যিসমূহ সম্পত্তি বাজেয়াপ্ত কৰি থৈছে সেই বাজেয়াপ্ত কৰাৰ উপৰিও চি বি আই আৰু কি কি সম্পত্তি বাজেয়াপ্ত কৰে বা সেই সম্পত্তিখিনিৰ মূল্য বৰ্তমান সময়ত মূল্য কিমান সেই কথাখিনিও কিন্তু স্পষ্ট হ'ব লাগিব তাৰ পাছতহে সেই কথাখিনি পোহৰলৈ আহিব যে দীপাঙ্কৰ বৰ্মনে প্ৰকৃততে 7,000 কোটি লুণ্ঠন চলাইছিল নে নাই বা 7,000 কোটি যদি লুণ্ঠন চলাইছিল তেতিয়া তেওঁৰ যিখিনি সম্পত্তি বিক্ৰী কৰিব তেওঁৰ হাতত থকা যিসমূহ নগদ ধন সকলোখিনি যোগ কৰি যদি হয়তো সেই 7,000 কোটি নহবও পাৰে গতিকে বাকীখিনি টকাৰ দায়িত্ব হয়তো নলব গতিকে এই ক্ষেত্ৰত চি বি আই কেনেধৰণৰ এখন অভিযোগনামা দিয়ে বা দীপাঙ্কৰ বৰ্মনে তেওঁৰ অধিবক্তাৰ জৰিয়তে কেনেধৰণৰ তেওঁ আশ্ৰয় লয় মিছাৰ আশ্ৰয় লয় বা কেনেধৰণৰ এটা তেওঁ ব্যৱস্থা কৰে সেই কথাখিনিৰ ওপৰত কিন্তু সকলোৱে লক্ষ্য ৰাখিব লাগিব হয় বীৰেণী ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক